মানে দুটে ডাঙর হলে কলেজের সঙ্গে বাইক লৈ যাম দে হব দে তহঁতো মানে যে চাই চিতি খেলিব নোৱাৰা ঐ এই ইহঁতো মানে যে মোৰ দেশ সকলো দেশত কৰি মোৰ দেশ ভাত চৰণত সেৱা কৰিছিল কত আছে এনে মাটি সোণৰ চপৰা ভালকৈ পঢ়ি আছা নে মোৰহে পঢ়া নাই এতিয়া মই পঢ়ি আছো মুনু কালি আমাৰ ঘৰত মমায়েৰে আহিব আৰু তাত এখন ভাল স্কুলত নাম লগাই দিম বুলি কৈছিল মোৰতো ইমান পইচা পাতিও নাই যে তহঁত দুয়োটাকে এখন ভাল স্কুলত নাম লগাই দিম সেইবাবে মমায়েৰে নিজে কৈছি যে মুনুক লৈ যাব বুলি দে এতিয়া ভালকৈ পঢ়া মই তহঁত দুটাৰ কাৰণে কিবা এটা বনাওঁ হা কি হ'ল কিয় মন মাৰি আছ আজিৰ পৰা মই অকলে খেলিব লাগিব তাত ভালকৈ থাকিবি কাৰ লগত কাজিয়া নকৰিবি মোৰ কিন্তু তোৰ মনত পৰি থাকিব ভিনদেউ অ ভিনদেউ অ তই আহিলি আহ বহি ইয়াতে বহ মায়ে কোন বস্তু দি পঠাইছে ভিনদেউ অ চব্জি এ আমাৰ ঘৰত সিমান একো এবাৰ দিয়াও নহ'ল মুনু অ মুনু এইফালে আছোন এইখন থৈ আছোন ঘৰৰ ভিতৰত পিছে তই ইয়াক ভালকৈ চাবি আৰু মোৰ ইমান টকা পইচাও নাই যে মই সিহঁত দুয়োটাকে এখন ভাল স্কুলত পঢ়াব পাৰিম চিন্তা নকৰিবা ভিনদেউ মই ইয়াক চাম মোৰ ফালৰ পৰা যিখিনি পাৰোঁ তাক চাম মানুহ কৰিবলৈ আৰু তই বেয়া নাপাবি বুজিছা তোৰ দৰে এনেকুৱা সহায় কৰা আমি আৰু কাকনো পাম যি আছা তয়ে আছা নহয় অ ভিনদেউ মোৰনো আপোন বুলিবলৈ কোন আছে ইহঁত দুয়োটাৰ বাহিৰে ইহঁত দুয়োটাক মানুহ কৰিব পাৰিলে মোৰোতো মনটো ভাল লাগিব মুনু তোর হল নে সোনকাল কর আর এইফালে গাড়িও নাপাবি বহুত দূর যাব লাগিব আসুন ভালকৈ থাকিবি তাত আর ভালদরে পড়িবি হব দে দেউতা ভিনদেউ আমি গিয়ে থাকো নাকি এতিয়ার গাড়ি পাবলে দিগদার হব অ যা নহলে সোনকালে বলা ভালকৈ যাবি আৰু মোমায়েৰে কথা শুনিবি দেউতা
ओ देवता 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 ओ तो ये होते बहुत देर कर लियो की हलो तो ये होते ओ ओ ओ ये रो तो ये रो तो